সাইকেল চলাই এবার নদীনদী বাংলাদেশ পালেগৈ এগৰাকী ককা। এগৰাকী 75 বছৰৰ বৃদ্ধ ককাই পেডেল মাৰি মাৰি নদীনদী পালেগৈ বাংলাদেশ। বিশ্ব শান্তি আৰু জল সংৰক্ষণৰ সজাগতাৰ বাবে যোৰহাটৰ নআলিৰ নবীন চন্দ্ৰ দত্ত নামৰ 75 বছৰীয়া ব্যক্তিগৰাকীয়ে যোৱা 1 মাৰ্চত যোৰহাটৰ পৰা বাংলাদেশলৈ আৰম্ভ কৰিছিল চাইকেল যাত্ৰা। হাতৰ 4,000 টকা আৰু যাৱতীয় ভ্ৰমণ নথি পত্ৰ লৈ নিজৰ চাইকেলখনৰ সত্তৰোৰ্ধ ব্যক্তিগৰাকীয়ে আৰম্ভ কৰিছিল এই যাত্ৰা। যোৰহাটৰ পৰা নগাঁও পোৱাৰ পিছতেই তেওঁ লামডিং হৈ পাহাৰীয়া পথ অতিক্ৰম কৰি নদীনদ উপস্থিত হৈছিলগৈ বাংলাদেশত। তাতে তেওঁ ঢাকা বিশ্ববিদ্যালয় পৰিদৰ্শন কৰি এখন আশ্ৰমত 13 দিন কটাই উভতি আহি সোমবাৰে নিশা উপস্থিত হয় মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱত। তাতে তেওঁ ঢাকা বিশ্ববিদ্যালয় পৰিদৰ্শন কৰি এখন আশ্ৰমত 13 দিন কটাই উভতি আহি সোমবাৰে নিশা উপস্থিত হয়হি মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱত। নগদ উপস্থিত হৈ বয়সক প্ৰশয় দিব নোখোজা ব্যক্তিগৰাকীয়ে সংবাদ মাধ্যমৰ আগত বিৱৰি ক'লে বাংলাদেশ ভ্ৰমণৰ অভিজ্ঞতাৰ কথা। 75 বছৰ বয়সত অকলে চাইকেল চলাই বাংলাদেশ ভ্ৰমণ কৰাৰ সময়ত দেশখনৰ নাগৰিকৰ আতিথ্যত আপ্লুত হয় বুলি নবীন চন্দ্ৰ দত্তই মন্তব্য প্ৰকাশ কৰে। আমি জনাইছোঁ এই খবৰ যে চাইকেল চলাই নদীনদী এগৰাকী ককা পালেগৈ বাংলাদেশ। 75 বছৰীয়া এজন ককাই পেডেল মাৰি মাৰি নদীনদীত পালেগৈ বাংলাদেশ। বিশ্ব শান্তি আৰু জল সংৰক্ষণৰ সজাগতাৰ বাবে যোৰহাটৰ নআলিৰ নবীন চন্দ্ৰ দত্ত নামৰ 75 বছৰীয়া ব্যক্তিগৰাকীয়ে যোৱা 1 মাৰ্চত যোৰহাটৰ পৰা বাংলাদেশলৈ আৰম্ভ কৰিছিল চাইকেল যাত্ৰা। হাতৰ 4,000 টকা আৰু যাৱতীয় ভ্ৰমণ নথি পত্ৰ লৈ নিজৰ চাইকেলখনেৰে সত্তৰোৰ্ধৰ ব্যক্তিগৰাকীয়ে আৰম্ভ কৰিছিল এই যাত্ৰা। যোৰহাটৰ পৰা নগাঁও পোৱাৰ পিছতে তেওঁ লামডিং হৈ পাহাৰীয়া পথ অতিক্ৰম কৰি নদীনদীত উপস্থিত হৈছিলগৈ বাংলাদেশত। তাতে তেওঁ ঢাকা বিশ্ববিদ্যালয় পৰিদৰ্শন কৰি এখন আশ্ৰমত 13 দিন কটাই উভতি আহি সোমবাৰে নিশা উপস্থিত হয়হি মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱত। নগৰ উপস্থিত হৈ বয়সক প্ৰশয় দিব নোখোজা ব্যক্তিগৰাকীয়ে সংবাদ মাধ্যমৰ আগত বিৱৰি ক'লে বাংলাদেশ ভ্ৰমণৰ অভিজ্ঞতাৰ কথা। 75 বছৰ বয়সত অকলে চাইকেল চলাই বাংলাদেশ ভ্ৰমণ কৰাৰ সময়ত দেশখনৰ নাগৰিকৰ আতিথ্যত আপ্লুত হয় বুলিও মন্তব্য প্ৰকাশ কৰে এই 75 বছৰীয়া ককা নবীন চন্দ্ৰ দত্তয়।